এই কথাল মধ্যে গৈ আছে আমি ফুরার দহাকাজত। আৰু এটা বহুত এক্সাইটেড হ'বলগীয়া কথা আমাৰ কাৰণে যে আমি আজি ব্ৰহ্মপুত্ৰৰ ওপৰেদি অহা তৃতীয় খণ্ড লওঁ। তৃতীয় নে কি আছিলে এইখন নৰনাৰায়ণ সেতুখন পাৰ কৰিবলৈ গৈ আছো, সেইকাৰণে বহুত এক্সাইটেড। চ' সেই দলঙৰ ওপৰেদি যে আমি পাৰ এই বিষয়টো ধুনীয়াকৈ কেপচাৰ কৰিবলৈ লাইফত প্ৰথমবাৰ পাৰ হৈছোঁ যিহেতু সেই ৰাস্তাই দি যোৱা হয় বাই দলংখন পাৰ হৈ আহি থকাৰ সময়ত মোৰ এটাই বহুত প্ৰশ্ন সুধিছিল, কিন্তু যিহেতু বুজিছোঁ ক্লিয়াৰ হোৱা নাই, বহুত বতাহ মাৰি আছিল, সেইকাৰণে মানে স্পষ্টকৈ ক্লিয়াৰ নহ'ল। এনেকৈ আহি থাকিলোঁ আমি। Huh?
কেতিয়াবা আকৌ এবাৰ আহিম এই দলংখনৰ ওপৰত চেলফি উঠিবলৈ, কিছু ক্ষণ কটাবলৈ। কিন্তু আজি নহ'ল, যিহেতু বাছত আছিলোঁ, নিজৰ ব্যক্তিগত গাড়ী নহয়, সেইবাবে এনেকৈ বাছৰ ওপৰেদি এনজয় কৰিলোঁ। নেক্সট টাইম আহিম আৰু, সেইদিনাখন বেছি ভাল লাগিব, দলঙৰ দি খোজকাঢ়িম। আমি যাব লাগিছিল গুৱাহাটী যোৱা বাছেৰে বকলৈ, কিন্তু আমি কি কৰিলোঁ, যিখন বাছেদি বৰপেটাৰ পৰা আহিছিলোঁ সেইখন বাছেদি গোৱালপাৰা টাউনলৈ গৈ আছোঁ। পিছত কি হ'ল, বেলেগ এখন বাছ ধৰি আকৌ আহিবলগীয়া হ'ল। এইটোৰ এটাই একমাত্ৰ কাৰণ, যিহেতু আমি প্ৰথমবাৰ আহিছোঁ সেইকাৰণে আমাৰ ভুল হ'ল, আমি নামিব লাগিছিল। সেইটো কিবা এটা তিনিআলি কয়, সেই তিনিআলিটোত নামিব লাগিছিল, কিন্তু আমি নানামি এনেকৈ গৈ থাকিলোঁ। পিছত কণ্ডাক্টৰক সোধাৰ পিছতহে তেওঁ ক'লে, তোমালোকে বেলেগ বাছত এই তাতে নামিব লাগিছিল, জেগাটোৰ নাম কৈছিলে মনত নাই, সেই ঠাইত নামিব লাগিছিলে, তাৰপৰা গুৱাহাটী যোৱা বাছত পালেহেঁতেন। কিন্তু সিহঁতে কি কৰিলে, বেলেগ এখন বাছত উঠাই, গুৱাহাটী যোৱা বাছত উঠাই পঠালে। ধন্যবাদ থাকিল তেওঁলৈ। ৰাস্তাত বাপেক আৰু পুতেক একফালে আৰু মাকে এফালে বহি আমি ভ্ৰমণ কৰি আহি থাকিলোঁ। আহি থাকিলে কেনে লাগিছে, গাড়ীত উঠি কেনেকুৱা লাগিছে? ফাইনেলি খুৰাহঁতৰ ঘৰত আহি পাই প্ৰথমটো চেলফি নঙলামুখত ল'লোঁ। ধন্যবাদ আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে।